যোৱাকালি যোগীঘোপাৰ পাঁচজন দুৰ্ভগীয়াই ডিটেনশ্যন কেম্পৰ পৰা জামিনত মুক্তি পাইছে। গোৱালপাৰা ডিটেনশ্যন কেম্পত 3 বছৰ বন্দীত্বত জীৱন কটাই কালি পৰিয়ালক লগ পাই আৱেগিক হৈ পৰে 3 বছৰ ডিটেনশ্যন কেম্পত কটোৱা প্ৰতিজন ব্যক্তিয়ে। ডিটেনশ্যন কেম্পৰ পৰা জামিনত মুক্তি লাভ কৰা ব্যক্তিসকল হৈছে ক্ৰমে ৰতন বিশ্বাস, গেৰুকাবাৰী, ৰাজকুমাৰ মণ্ডল, কাছাৰীপেটি, শান্তিবালা সরকার, মানিকপুৰ, সাবিনা বেৱা অভয়াপুৰী আৰু দুগ্ধন দাস কচুদলা যোগীঘোপা। আকৌ কৈছো, যোৱাকালি গোৱালপাৰা ডিটেনশ্যন কেম্পৰ পৰা 5জন ব্যক্তিয়ে জামিনত মুক্তি লাভ কৰিছে। নথি পত্ৰ মানে ইপি টিকট দিছোঁ, ইপিটো মনা নাই, উকিলে ফাঁচাইছে, তাৰিখ মানে 9টা এবচেণ্ট বানাইছে, এবচেণ্ট বনাৰ কাৰণে মই ডিটেনশ্যন কেম্পত। বাকী আপোনাৰ নথি পত্ৰ গোটেই ঠিকে আছে? আপুনি এজন ভাৰতীয় মানুহ? ভাৰতীয় মানুহ, ভাৰতীয় মানুহ হোৱাৰ পিছত আপুনি কিমান দিন ডিটেনশ্যন কেম্পত থাকিল? 3 বছৰ 7 মাহ। এইটো কাৰ ভুলৰ কাৰণে হ'ল বুলি ক'লে? আপুনি ভুল আৰু যিটো হৈ গৈছে উকিলে পুলিচে দিলা।